কাছৰ কাটিগুৰা আৰক্ষী আক্ৰমণ গুমাফিয়াৰ পাখিমিয়া গ্ৰেপ্তাৰ কৰিবলৈ যাওঁতে আৰক্ষী চোকা অস্ত্ৰৰে আক্ৰমণ পৰিয়ালৰ এগৰাকী মহিলা কনিষ্ঠবলক আক্ৰমণৰ পৰা বচাবলৈ যাওঁতে এছ আই চন্দন পাটোৱাৰীকো আক্ৰমণ সংকটজনক অৱস্থাত দুয়োকে শিলচৰ মেডিকেল কলেজ হস্পিটেলত ভৰ্তি বজালীৰ অতিৰিক্ত আয়ুক্তৰ চহী জাল কৰি গ্ৰেপ্তাৰ অধিবক্তা আদালতৰ শপতনামাত বজালীৰ অতিৰিক্ত আয়ুক্ত প্ৰাঞ্জল কোঁৱৰৰ চহী জাল কৰিছিল অধিবক্তাজনে আন এগৰাকী দণ্ডাধীশ গৌৰৱ শেখৰ দাসৰ এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ অধিবক্তা প্ৰীতম দেৱ চৌধুৰীক আৰক্ষী আদালতত হাজিৰ কৰাইছে অধিবক্তা প্ৰীতম শেখৰ দাসক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মনোনয়ন দাখিল বাৰাণসী সমষ্টিৰ পৰা তৃতীয়বাৰৰ বাবে মনোনয়ন দাখিল কৰিলে মোদীয়ে চাৰিগৰাকীৰ প্ৰস্তাৱসহ উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ উপস্থিতিত বাৰাণসী জিলা নিৰ্বাচন বিষয়াক দিলে মনোনয়ন পত্ৰ মনোনয়ন দাখিলৰ পূৰ্বে মোদীৰ গংগা পূজা কাল ভৈৰৱ মন্দিৰত পূজা অৰ্চনা কাইলৈ গুৱাহাটীৰ বৰসবৰত আই পি এলৰ মহাৰণ ঘৰুৱা দল ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব কিংছ পঞ্জাব অসম ক্ৰিকেট সংস্থাৰ ষ্টেডিয়ামত হ'বলগীয়া মেচখনক লৈ ক্ৰিকেট প্ৰেমী উৎসাহ ইতিমধ্যে অসমত বাহৰ পতা দুয়োটা দলে পৃথকে পৃথকে চলাইছে অনুশীলন গুৱাহাটীৰ বিশেষ ন্যায়িক আদালতত হাজিৰ ঘোষখোৰ অভিযন্তা জয়ন্ত গোস্বামী গুৱাহাটীৰ ৰাজপথত বিল আদায়ৰ নামত ঘোষ লৈ গ্ৰেপ্তাৰ হৈছিল লখিমপুৰ ঘিলামৰাৰ পি এইচ চিৰ কাৰ্যবাহী অভিযন্তাজন গুৱাহাটীৰ বিভিন্ন স্থানত আছে জয়ন্ত গোস্বামীৰ সম্পত্তিৰ পাহাৰ দেশৰ 140 কোটি জনতাই যুঁজিছে এই নিৰ্বাচনত দেশৰ উন্নয়ন দেখি দেশৰ সব যুৱচামে বিজেপি সমৰ্থন কৰিছে বিজেপিক দিয়া মডেলত আধুনিক ভাৰতৰ সংকল্পও আছে স্বপ্নও আছে নিউজ 18ৰে হোৱা আছুতীয়া সাক্ষাৎকাৰত এই মন্তব্য কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ৰাজস্থানৰ সক্ৰিয় নাৰী বেসৰবৰাকাৰী চক্ৰ মৰাণৰ পৰা 10 এপ্ৰিলতে মৰাণৰ পৰা সন্ধানহীন হোৱা কিশোৰী কেৰালাত উদ্ধাৰ চাকৰি দিয়াৰ প্ৰলোভনেৰে নগাঁৱৰ যুৱতীক ৰাজস্থানত বিক্ৰী হানি ট্ৰেফিঙৰে জড়িত অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যোৰহাটৰ এটা দম্পতি মুম্বাইৰ শিৱাজী পাৰ্কৰ ঘাটকোপাৰ অঞ্চলত হৰ্ডিং পৰি মৃত্যু 14 জন লোকৰ ধ্বংসস্তূপৰ পৰা এন ডি আৰ এফে পৰ্যন্ত উদ্ধাৰ কৰিছে 80 জন লোকক পেট্ৰল পাম্পৰ সমীপত লগোৱা হৈছিল বৃহৎ হৰ্ডিংখন আহত লোকসকলক সমীপৰ হস্পিটেলত ভৰ্তি ঘটনাৰ তদন্তৰ নিৰ্দেশ মুখ্যমন্ত্ৰী একনাথ সিন্ধে লামডিং থানাৰ এ এছ আই ভাৰতী বৰাক ৰিজাৰ্ভ ক্লজ আৰক্ষী অধীক্ষকৰ 15,000 টকা উৎকোচ লৈ হাতে লোতে গ্ৰেপ্তাৰ হৈছিল এ এছ আই ভাৰতী বৰা বিষ্ণু শৰ্মা নামৰ গাঁওৰক্ষী বাহিনীৰ এজন লোককো আটক কৰি জেৰা আৰক্ষীৰ ঘটনাক লৈয়ে লামডিঙত চাঞ্চল্য চোৱাংচোৱাৰ মোষ্ট ৱান্টেডৰ তালিকাত আছিল আনচাৰুল্লাহ বাংলাদেশৰ 2 উগ্ৰপন্থী সদস্য অসম আৰক্ষীৰ বিশেষ শাখাত 2 দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী মানত হাজিৰা গুজৰাটৰ পৰা অসমত প্ৰৱেশ কৰিছিল বিহাৰ মিয়া আৰু ৰাছেল মিয়াই গুজৰাটত থাকি মাছ আৰু ব্যৱসায় কৰিছিল কাপোৰৰ এই কথা স্বীকাৰ কৰিছে 2 উগ্ৰপন্থী অমৃতসৰ পাৱাৰ্ড বাই চি এইচ এইচ প্ৰতিটো ঢালাইৰ প্ৰাণ